ত' হে গেছ ৱেলকাম বেক টু দাম ভিডিঅ' চৌবনিকুল এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ' হব চৌবনিকুল এটা বিগ ব্ৰেকিং নিউজ যে অসম চৰকাৰৰ তৰফৰ পৰা নতুনকৈ বত্ৰিছ হাজাৰ ছয়শ ঊনাশী টাকৈ পদ মুকলি হৈছে চাকৰি পদ সৰ্বনমকুল এটা বিগ ব্ৰেকিং নিউজ যে অসম চৰকাৰৰ তৰফৰ পৰা আপোনালোকৰ বাবে নতুনকৈ ছয়টা বিভাগত বত্ৰিছ হাজাৰ ছয়শ ঊনষাশী টকাৰ পদ মুকলি কৰি আছে ত' এই পদকেইটাৰ বাবে মানে কেতিয়াৰ পৰা আপোনালোকৰ আবেদন আৰম্ভ হ'ব বা আপোনালোকৰ এই এডভাৰ্টাইজমেণ্টটো কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব বা কেতিয়া ওলাব লগতে আপোনালোকৰ কোনটো বিভাগত কিমানটা পদ আহি আছে সম্পূৰ্ণ তথ্য আপোনালোকক জনাই আছোঁ এইটো যে ত' বন্ধুসকল আপোনালোকক সম্পূৰ্ণ তথ্য আপোনালোকক জনাই আছো কোনটো বিভাগত বা কোনটো পদত কিমানটা ভেকেঞ্চি আহি আছে বা এই ভেকেঞ্চিৰ বাবে যিটো এডভাৰ্টাইজমেণ্ট সেইটো কেই তাৰিখত আহিব সম্পূৰ্ণ তথ্য আপোনালোকক জনাই আছোঁ ত' বন্ধুসকল এইখিনিতে আৰু এটা সুখবৰ অসমৰ যি স্বাস্থ্য বিভাগ অৰ্থাৎ নেচনেল হেল্থ মিছন অফ আছামত নতুনকৈ ছয়শ নিৰান্নব্বৈ টকাৰ পদ মুকলি হৈছে ইয়াত আপোনালোকে নিচিনা আৰ্টিকেলখন চাই আছে অলৰেডি ত' এই আৰ্টিকেলখনৰ যিটো লিংক সেই লিংকটো এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত পাব তাতে গৈ আপোনালোকে ক্লিক কৰিলে আপোনালোকে এই আৰ্টিকলখন পঢ়ি চাব পাৰিব ইয়াত আপোনালোকক কেনেকুৱা কি দৰকাৰ একদম সম্পূৰ্ণ লাষ্ট ডেট হ'ল আপোনালোকৰ একত্ৰিশ জুলাই আবেদন কৰা ত' আবেদনৰ লাষ্ট ডেটৰ আৰু ইয়াত আপোনালোকৰ ছয়শ নিৰান্নব্ব পদ মুকলিছে ওঠৰ পৰা পঁয়ত্ৰিশ বছৰ বয়সৰ কেণ্ডিডেট আবেদন কৰিব পাৰিব আৰু ইয়াত আপোনালোকৰ কিমানখিনি শিক্ষাগত অখ বা কেনেকুৱা ধৰণৰ কি সম্পূৰ্ণ এক্সপ্লেইন কৰি দিয়া আছে ত' আৰ্টিকেলখন পঢ়ি আপোনালোকে আবেদনটো কৰি ল'ব পাৰিব আৰু ইয়াত তলত আপোনালোকৰ লিংকসমূহ পাব আবেদন কৰা চ' সম্পূৰ্ণ তথ্য আপোনালোকে পাই যাব ত' চাই ল'ব ত' আপোনালোকে নিশ্চয় আৰু এটা সম্পূৰ্ণ তথ্য দি আছে কোনটো বিভাগত কিমানটা পদ মুকলি হ'ব বা কেইটাইকত আপোনালোকৰ এই ভেকেঞ্চি বা এই পদৰ বাবে আবেদন কৰা যিটো এডভাৰটাইজমেণ্ট সেই এডভাৰটাইজমেণ্টখন আহিব চ' সম্পূৰ্ণ এটা তলত দিয়া আছে এটা এটাকৈ আপোনালোকক বুজাই দি আছোঁ ত' যিয়ে নহওক এতিয়া মেইন কথাটো হ'ল যে আমাৰ কোনটো বিভাগত কিমানটা পদ মুকলি হৈছে সেইসমূহ আমি চাব লাগিব চ' প্ৰথমে আপোনালোকে এটা চাব পাৰিব যে ছিৰিয়েল নাম্বাৰ ওৱান হিচাপে দিয়া আছে ছয়টা তো ছয়টা বিভাগত আপোনালোকৰ এই পদকেইটা মুকলি হ'ব আৰু এটা ডিপেণ্ড ফেঞ্চ ৱাইজ আপোনালোকৰ নামকেইটা দিয়া আছে আৰু লগতে প'ষ্ট প'ষ্ট কিমানটা ভেকেঞ্চি আছে কোনটো পদৰ বাবে সেইটো দি আছে চ' ইয়াতে চাওকচোন এক নম্বৰত দি আছে হোম ডিপাৰ্টমেণ্টত আপোনালোকৰ চাৰি হাজাৰ সাতানব্বৈটা পদ মুকলি হ'ব তাৰপিছত আপোনালোকৰ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰত আপোনালোকৰ পাঁচ হাজাৰ এশ পাঁচটাকৈ পদ মুকলি হ'ব তাৰপিছত আছে ই ডিউকৃষ্ট বিভাগত আপোনালোকৰ দহ হাজাৰ দুইশ নিৰান্নব্বৈটা পদ মুকলি হ'ব আৰু তাৰপিছত চাৰি নম্বৰত দি আছে পি এন আৰ ডি অৰ্থাৎ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্টত আপোনালোকৰ দি আছে এক হাজাৰ এশ ছিয়াত্তৰটাকৈ পদ চ' ইয়াতো বহুতকেইটা পদ মুকলি আছে পঞ্চায়ত যি ৰুৰেল ডেভেলপমেণ্ট তাতে তাৰপিছত দি আছে গ্ৰেড থ্ৰী ত' গ্ৰেড থ্ৰীত দি আছে সাত হাজাৰ তিহাত্তৰটকৈ পদ তাৰপিছত আপোনালোকৰ দি আছে গ্ৰেড ফ'ৰ্থ চ' গ্ৰেড ফ'ৰ্ট আপোনালোকৰ চাৰি হাজাৰ নশ ঊনচল্লিছ টকাকৈ পথ ত' মোট অৰ্থাৎ ট'টেল আপোনালোকৰ বত্ৰিছ হাজাৰ ছয়শ ঊনাশীটাকৈ পদ মুকলি হ'ব আপোনালোকৰ এইকেইটা ডিপাৰ্টমেণ্টত ত' এই ছয়টা ডিপাৰ ডিপাৰ্টমেণ্টত মিলি আপোনালোকৰ বত্ৰিছ হাজাৰ ছয়শ ঊনাশীটা পদ মুকলি আৰম্ভ হ'ব গৈ আছে আৰু এতিয়া কথা আপোনালোকৰ এই এডভাৰটাইজমেণ্টখন আপোনালোকৰ কেতিয়া আহিব বা আপোনালোকৰ এই পদ কেতিয়াৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব চ' তাৰ বাবে এটা তলত দি আছে বেংক জি টু বি এডভাৰটাইজ বাই ছেপ্টেম্বৰ টেন অৰ্থাৎ আপোনালোকৰ যি ছেপ্টেম্বৰ মাহ আহি আছে এই ছেপ্তেম্বৰ মাহৰ পৰা আপোনালোকৰ এইসমূহ এডভাৰটাইজমেণ্ট আহি যাব মানে এই গোটেইখিনি এডভাৰটাইজমেণ্ট আহি যাব আৰু তেতিয়া এতিয়াৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব চ' বুলি ক'লে আপোনালোকৰ হাতত এতিয়াও বহুতখিনি টাইম আছে চ' আপোনালোকে এইসমূহ পদত আবেদন কৰাৰ বাবে কি কি পৰিব লাগে বা কি কি চিলেবাছ আহিব বা কেনেকুৱা ধৰণে আপোনালোকে প্ৰিপেৰেশ্যন কৰিব লাগে চ' তাৰ বাবে আপোনালোকে এইটো চেনেলত ভিডিঅ' পাব লগতে আপোনালোকে আমাৰ যিটো অফিচিয়েল ৱেবছাইট ডাব্লিউ ডাব্লিউ ডট ইণ্ডিয়ান জব ডট ইন যিটো অফিচিয়েল ৱেবছাইট তাতে ভিজিট কৰি আপোনালোকে এই জব ৰিলেটেড আদিগুলসমূহ তাতে পাব তাতে আপোনালোকৰ সম্পূৰ্ণ তথ্যখিনি দিয়া হ'ব যে কেনেকুৱা আপোনালোকে কি ধৰণৰ কি প্ৰচেছত আপোনালোকৰ এইসমূহ পদত আবেদন কৰিব লাগিব বা কি পৰিব লাগিব সম্পূৰ্ণ তথ্য আপোনালোকে তাতে গম পাই যাব চ' হোপফুলি আপোনালোকে নিশ্চয় গম পালে কেনেকুৱা ধৰণৰ কি আহিছে ত' এইটোৱে আছিলে এটা সুখ হ'ব আপোনালোকৰ বাবে চ' যদি ভিডিঅ'টো এতিয়ালৈকে লাইক কৰা নাই লাইক কৰিব চ' বুলি ক'লে আজিলৈকে মানে বাই জয় অসম